Hello guys, this is MILIsir. আজি মই আপোনালোকক ডকুমেন্ট শ্ৰেণীৰ ৰিভিজন 1 ৰ পৰা ৰিভিজন 6 লৈকে যিমানখিনি ইম্পৰ্টেন্ট MCQ আছে আপোনালোকক বুজাব চেষ্টা কৰিম। তো প্ৰথম কোৱেশ্চনটোত আছে যদি p প্ৰপোজিশনাল টু q আৰু p ইকুৱেল 6 হলে q ইকুৱেল 30 এতিয়া p ইকুৱেল 2 তেন্তে q ৰ মান কিমান হ'ব? তো এনসাৰ হ'ব আমাৰ কিমান 10। Next question number 2 আছে a b c d ৰাখি কেইটা সমানুপাতত থাকিব যেতিয়া a অনুপাত b ইকুৱেল c অনুপাত কি হয় d হয় অৰ্থাৎ b অপচনটো শুদ্ধ আছে। তাৰপিছত নেক্সট কুৱেশ্চন নম্বৰ 3 আছে তলৰ কোনটো অযুগ্ম সংখ্যাৰ বৰ্গ বুলি কৈছে তো ইয়াতে হ'ব অপচন b 169 13 হয় এটো। নেক্সট কুৱেশ্চন আছে কুৱেশ্চন নম্বৰ 4 ত √2025 ইকুৱেল 45 হলে √20.25 হ'ব এনসাৰ হ'ব b 4.5। নেক্সট আছে 18 স্কয়াৰ 19 স্কয়াৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে 18 স্কয়াৰ আৰু 19 স্কয়াৰৰ মাজত কেইটা স্বাভাৱিক সংখ্যা আছে টোটাল 36 টা আছে ইয়াতে এনসাৰ হ'ব b। নেক্সট কুৱেশ্চন নম্বৰ 6 আছে তলৰ কোনটো পূৰ্ণ ঘন হয় অৰ্থাৎ ইয়াৰে অপচন হ'ব c অৰ্থাৎ 343। Next question number 7 ত আছে -2/3 all to the power 4 ৰ মান হ'ব ইয়াতে এনসাৰ হ'ব b 16 divided by 81। যদি m n ৰ ঘনমূল হয় তেন্তে n ৰ মান হ'ব ইয়াতে m টোৱে কি বুলি কৈছে n ৰ ঘনমূল হয় তেন্তে এনসাৰ হ'ব c m cube। নেক্সট আছে 34300 প্ৰমাণিক ৰূপটো হ'ল ইয়াতে হ'ব এনসাৰটো আমাৰ 3.43 into 10 to the power 6 ঠিক আছে। নেক্সট কুৱেশ্চনত আছে 3√3 8 plus √3 27 plus √3 64 হ'ব এনসাৰ ইয়াতে কিমান হয় এনসাৰ হয় ইয়াত 9। নেক্সট আছে -3 to the power m plus 1 into -3 to the power 5 equal -3 to the power 7 হলে m equal কিমান হ'ব ইয়াতে m equal পাব আপোনালোকে 1 এনসাৰটো ইয়াত 1 পায়। নেক্সট আছে 4a স্কয়াৰ plus 8a কিউবৰ উৎপাদক হ'ল 4a স্কয়াৰ plus 8a স্কয়াৰ অৰ্থাৎ ইয়াত এনসাৰ হ'ব 4a স্কয়াৰ। নেক্সট আহিগল 35 সেন্টিমিটাৰ জোখৰ ব্যাসাৰ্ধ বিশিষ্ট বৃত্ত এটাৰ খালি কিমান হ'ব 35 সেন্টিমিটাৰ জোখৰ ব্যাসাৰ্ধ বিশিষ্ট বৃত্ত এটাৰ খালি কিমান হ'ব বুলি কৈছে ইয়াত এনসাৰটো হ'ব b 3850। নেক্সট কুৱেশ্চন নম্বৰ 14 ত আহিলে এটা আয়তীয় ঘনকৰ আয়তন 192 ঘন সেন্টিমিটাৰ দিগ আৰু প্ৰস্থৰ ক্ৰমে দিয়া আছে 8 সেন্টিমিটাৰ আৰু 6 সেন্টিমিটাৰ হলে উচ্চতা কিমান হ'ব ইয়াত এনসাৰ হয় অপচন c অৰ্থাৎ 4। নেক্সট কুৱেশ্চন নম্বৰ 15 ত দিয়া আছে 1764 ৰ সংখ্যাটোৰ বৰ্গমূল হ'ল ইয়াৰ বৰ্গমূল কিমান হয় অপচন ডি 42 এনসাৰ। সো আজিৰ ভিডিওটো ইমানেই যদি ভিডিওটো ভাল পাইছে তেন্তে লাইক কমেন্ট কৰিব আৰু এনেকুৱা ধৰণৰ MCQ মই সদায় সানডে দি থাকিম।